নমস্কাৰ বন্ধু বান্ধৱীসকল, সপোন সাগৰলৈ স্বাগতম জনাইছোঁ আপোনালোকক। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিব বিচাৰিছোঁ, সপোনত যদি আমি কিবা খোৱা দেখোঁ বা খাদ্য খোৱা দেখোঁ বা ভাত খোৱা দেখোঁ বা যিকোনো বস্তু যদি আমি খোৱা দেখোঁ, ইয়াৰ আঁৰৰ কি ৰহস্য হ'ব পাৰে বা ইয়াৰ আমাক কি সংকেত দিয়ে। সপোনত যদি আমি কেনেবাকৈ বেলেগকো যদি আমি খোৱা দেখোঁ, ঢেৰ মানুহ একেলগে বহি কিবা পাৰ্টিত খাই থকা দেখোঁ বা এনেও হ'লেও ভাত খাই থকা দেখোঁ বা পৰিয়ালৰ কোনো এসোপা মানুহ বা ঢেৰ ব্যক্তি একেলগ হৈ পেলাই ক'ৰবাত পিকনিক খোৱা দেখোঁ বা ক'ৰবাত কিবা খাই থকা যদি দেখোঁ বা হোটেলত খোৱা, যিকোনো অৱস্থাত খোৱা যদি দেখে আপোনালোকে সপোনত, নিজে খোৱা দেখে বা বেলেগক খোৱা দেখে, তাৰ এনে সপোন যদি আপুনি কেনেবাকৈ দেখি আছে, খুব সঘনাই দেখিব ধৰিছে, তেতিয়াহ'লে ইয়াৰ দ্বাৰা আপোনালোকে এটাই কথাই নিশ্চিত হ'ব যে এইটো সপোন অৰ্থ যেতিয়া আপোনালোকৰ লাভ হোৱাৰ যেতিয়া যোগ থাকে, তেতিয়া এই সপোনবিধ মানুহে খুব সঘনাই দেখিবলৈ ধৰে। ক'ৰবাৰ পৰা টকা পইচা আগমনৰ যোগ থাকিলে এই সপোন আমি সপোনত দেখোঁ, কাৰণ যিহেতু প্ৰত্যেক সপোনৰে একো একোটা অৰ্থ থাকে আমাৰ আহিবলগীয়া জীৱনৰ লগত। ঠিক তেনেধৰণে যেনেধৰণে সপোনত মাছ দেখিলে আমাৰ টকা পইচা লাভ হয়, ক'ৰবাত পাবলগীয়া পইচা পাবলগীয়া যি পইচা ফচি থাকে বহুত দিনৰ পৰা, সেই পইচা অতি সোনকালে মুকলি হ'বলৈ ধৰে বা আমাৰ হাতলৈ আহিবলৈ ধৰে। ক'ৰবাত মানুহৰ পৰা যদি আমি ধাৰ দি থোৱা পইচা পাবলগীয়া থাকে, বহুত দিন তেওঁ দিয়া নাই, তেনে পইচাও আমাৰ অতি সোনকালে এনেধৰণৰ সপোন দেখিলে আমি আমাৰ হাতলৈ ঘূৰি আহে বা দি থৈ যায়। কিন্তু আপোনালোকে যদি নিজকে খুব ঢেৰ খা যদি কিবা খাদ্য একে ভাল ভাল খাদ্য যদি আপুনি খাই থকা দেখে, তেতিয়াহ'লে এটা কথা নিশ্চিত হ'ব যে আপোনাৰ যি টকা পইচাৰ লগত জড়িত যি সমস্যা চলি আছে বহুত দিনৰ পৰা, এনে সপোন দেখাৰ পিছত এই সমস্যা লাহে লাহে দূৰ হ'বলৈ ধৰিব আপোনাৰ। কাৰণ এনে নহয় আপুনি একো নকৰাকৈ আপোনাৰ এই সমস্যা দূৰ হ'ব, নহয়, আপুনি যি কাম কৰি আছে সেই কামত যদি বহুত দিনৰ পৰা কোনো টকা পইচা আপুনি অৰ্জন কৰিব পৰা নাই, কিন্তু এনে সপোন দেখাৰ পিছত এইটোৱে আপোনাক সংকেত দিছে যে আপুনি সেই কামৰ দ্বাৰা আপোনাৰ অতি সোনকালে টকা পইচা যি ফচি আছিলে, এই টকা পইচা আপোনাৰ হাতলৈ আহিব, ক'ৰবাত পাবলগীয়া পইচা পাব পাৰিব। আপুনি ভাবিব নোৱাৰিব এনেকুৱা জেগাৰ পৰা আপুনি কিছুমান টকা পাব, সেই পইচা আপোনাৰ যদি আপুনি ক'ৰবাত বহুত দিনৰ পাহৰি গৈছে বা ক'ৰবাত দিয়া পইচা এনেধৰণে পইচা পাব, আৰু যদি কিবা কাম কৰিছে সেই কামত লাভ হ'ব, আপোনাৰ আগতে যি লাভ হৈছে তাতকৈ অধিক লাভ হ'বলৈ ধৰিব। গতিকে নিজে খোৱা বা আনক খোৱা দেখিলেও একেই অৰ্থই হয়, খালি নিজে খোৱাটো বেছি ভাল। নিজে খোৱা দেখিলে আপোনাৰ অতি শীঘ্ৰে আপোনাৰ হাতলৈ টকা পইচা আহিব, আপোনাৰ যি চিন্তা আছে টকা পইচাৰ লগত জড়িত যি সমস্যা আছে সেই সমস্যা দূৰ হ'ব, লাহে লাহে আপোনাৰ জীৱনলৈ উন্নতি হ'বলৈ ধৰিব। আৰু বেলেগক খাই থকা দেখিলে তাৰ অকণমান প্ৰভাৱটো কমকৈ পৰে, তথাপিও সেই প্ৰায় একেই হয়, কাৰণ সপোন শাস্ত্ৰ অনুসৰি কিবা খাদ্য গ্ৰহণ কৰি থকাটো এটা অতি শুভ সপোন হয়। আৰু এনে সপোন দেখিলে আপোনালোকে কাকো শ্বেয়াৰ নকৰিব, আৰু নিজে আপোনালোকে গম পাব যে ইয়াৰ ফল আপোনালোকে টকা পইচাৰ লগত যি সমস্যা হৈ আছিলে এই সমস্যা লাহে লাহে আপোনাৰ দূৰ হ'বলৈ ধৰিছে, আপোনাৰ মন আপোনাৰ যি টকা পইচাৰ লগত যি মন আপোনাৰ বেয়া হৈছিল সেই মন আপোনাৰ লাহে লাহে ভাল হ'বলৈ ধৰিব, উন্নতি হ'ব, যি ব্যৱসায় কৰিছে সেই ব্যৱসায়ত লাহে লাহে উন্নতি হ'বলৈ ধৰিব। গতিকে আপোনালোকে নিজে খাইছে নে বেলেগক খোৱা দেখিছে, কেনেধৰণে সপোন কি খোৱা দেখিছে মোক কমেণ্ট কৰি জনাব, আপোনালোকক ইয়াৰ অৰ্থ সকলো ভালদৰে ক'ম। গতিকে আজিলৈ ইমানেই আছিলে, ধন্যবাদ।